লই লাঙে লাঙে খালৈ লাঙে লাঙে লাঠাং বিলৰে মাছ পোৱানো পোৱাৰ হেঁপাহেৰে পাৰ হ'ল এটা বছৰ। চৌদিশে এতিয়া নতুন অকাদৰাৰ প্ৰস্তুতি। কোভিডৰ মাজতে শিল্পীসকলৰ নতুন নতুন পৰিকল্পনা। মৰম সাঁচিছো তোমাৰ নামতে মই। নতুন বছৰক লৈ কেনেধৰণৰ পৰিকল্পনা শিল্পীসকলৰ? জাকৈত খুলি হনা তাত তুমি গৰিহা। এটা বছৰ বিদায়, এটা বছৰ আগমন। বিচাৰিছো কাষৰতে সদায় তোমাক। সাংবাদিক কল্পজিৎ শইকীয়াৰ সৈতে শিল্পীৰ মনৰ কথা।